হেল্ল' ৰিৱান মোৰ নামুল চৰকাৰ আৰু তোমালোকে চাই আছা চৰকাৰী ক্লাছেছ আঠানি ইউটিউব চেনেল মই ইতিমধ্যে প্ৰথম অংশটো ছ'লভ কৰিছোঁ তোমালোকে চৰকাৰ ক্লাছেছ আঠানী ইউটিউব চেনেল খুলিবা তাতে পাই যাবা এতিয়া মই লৈ আহিছোঁ তোমালোকৰ এছামিছ কুৱেশ্যনৰ দ্বিতীয় অংশ সেইটো হ'ল কি গ্ৰামাৰ কেৱল ব্যাকৰণ ইয়াত কি কৰিম আমি ছল্ভ কৰিম তো এতিয়া হৈছে প্ৰথম কুৱেশ্যনটো হৈছে প্ৰথম ইয়াত কি কৈছে যে যি তলৰ ছিক্সটিন নাম্বাৰ ছিক্সটিন নাম্বাৰ ক'ত দিছে তলৰ যিকোনো এটাৰ বেছ বাক্যসহৰ নাম লিখা তো প্ৰথমত দিছে কি পঞ্চনদ মানে পাঁচ নদীৰ সমাহাৰ তো এইটো হ'ল কি দ্বিগু সমাজ যিহেতু সমাজৰ নামো বিচাৰিছে তো তাৰপিছত কি আছে কীট পতংগ কীট আৰু পতংগ এইটো হ'ল কি দণ্ড সমাজ আৰু এটা দিছে কি বনভোজ বনত যি ভোজ হয় তাক কি বুলি বনভোজ বুলি কয় এইটো হ'ল কি বহুবৃহী সমাজ তাৰপিছত ছিক্সটিন নাম্বাৰ খ আছে তলৰ যিকোনো এটা শব্দৰ হন্দি ভাঙা এইটো কি আছে যে ইত্যাদি ইটি যোগ আদি এইটো হ'ল ইত্যাদি উল্লেখ উৎ যোগ লেখ এইটো হ'ল উল্লেখ সংহাৰ এইটো হ'ল কি সমযোগ হাৰ এইটো কি হ'ব সমহাৰ সংহাৰ তাৰপিছত ছিক্সটিন নাম্বাৰ মানে ষোল্ল নম্বৰৰ গড় নম্বৰটো হ'ব তলত দিয়া বাক্য বাক্যটি মিশ্ৰ বাক্যলৈ পৰিৱৰ্তন কৰা ইয়াত কি দিয়া আছে মিছা কোৱাজনক সকলোৱে বেয়া পায় এইটো কি বাক্যত দিয়া আছে তোমালোকক এইটোৰ পৰা কি কৰিব লাগে তোমালোকক কি কৰিব লাগে মিশ্ৰ বাক্যলৈ ল'ব লাগে মানে সৰল বাক্যত আছে তো মিশ্ৰ বাক্যলৈ ল'লে এইটো কি কৰিব লাগিব যিজনে মিছা কথা কয় কমা দিব লাগিব তাক সকলোৱে বেয়া পায় দাৰি তাৰপিছত ঘৰ নাম্বাৰ তলত দিয়া যিকোনো এটা শব্দৰ দৈনান্য বা মধ্যাহ্ন শ্ব হোৱাৰ কাৰণ লিখা কিহৰ কাৰণে তোমালোকে কোনটো লিখিছা মইতো নাজানো তো সেইকাৰণে তোমালোকক মই তিনিটাই ছ'লভ কৰি দি আছোঁ উত্তৰায়ণ উত্তৰায়ণ মানে উত্তৰায়ণ কিহৰ কাৰণে হৈছে যে উত্তৰ শব্দৰ পিছত আয়ন শব্দ থাকিলে সেই শব্দৰ দন্ত কি হৈ যায় মধ্যাহ্নলৈ পৰিৱৰ্তন হয় আৰু টবৰ্গৰ লগত যুক্ত হোৱা দৈতান্ন সকলো সময়তে কি হয় মধ্যাহ্ন হয় আৰু সুপসৰ্গৰ পিছত থকা দন্ত্য সদায় কি হৈ যায় মধ্যাহ্ন স্ব হৈ যায় সেইকাৰণে ইয়াত কি হৈছে সুষমা তাৰপিছত কি হৈছে যথা স্থানত জ্যোতিচিহ্ন বহোৱা তো ইয়াত কি দিয়া আছে দেউতাকে ছোৱালীজনীক সুধিলে আজি তুমি কি কৰিবা ত' এইটোক জ্যোতিচিহ্ন কেনেকৈ বহাব লাগিব প্ৰথমতে লিখিব লাগিব দেউতাকে ছোৱালীজনীক সুধিলে কমা তাৰপিছত ঊৰ্ধ কমা ষ্টাৰ্ট কৰি আজি তুমি কি কৰিবা দাড়ি দি ঊৰ্ধ কমা কি কৰিব দিব লাগিব ক্ল'জ কৰি দিব লাগিব তাৰপিছত ছ নম্বৰটো কি দিছে ষোল্ল নম্বৰ ছ নম্বৰ দিছে তলৰ যিকোনো এটাৰ অৰ্থ প্ৰকাশ হোৱাকৈ এটি বাক্য ৰচনা কৰা তো এইটো কি হৈছে প্ৰথমতে আহিছে কি গাখীৰত কি আহিছে তোমালোকৰ গাখীৰত মহৰ খুঁটি এইটো তোমালোকৰ যে ৰচনা বিশ্বত্ৰা কিতাপ আছে সেইটোত ওৱান জিৰ' নাইন পেজত তোমালোকে পাবা গাখীৰত গাখীৰত মহৰ খুঁটি ইয়াত কি আছে মহাশুখ এনে তাৰ তৰ ধন থ'বলৈ ঠাই নাই এতিয়া দুটাকৈ ল'ৰাই ডাক্টৰী পাছ কৰিলে যেতিয়া তোৰ গাখীৰতে মহৰ খুটি হৈছে তো আৰু এটা কি আহিছে তোমালোকৰ টোপাই বুৰ মাৰ এইটোও কি হৈছে ৰচনা বিচিত্ৰাৰ পৰা কি দিছে ওৱান ওৱান নাইন মানে এশ বাৰ পেজত চাব লাগিব তোমালোকৰ টোপাই বুৰ মাৰ এইটো হ'ল হোমলি আশৈ মাৰ বাক্য ৰচনা হ'ব সি সি প্ৰথমতে টকা দুশ দি সহায় কৰিম বুলি ক'লে কিন্তু আনিবলৈ যেতিয়া যাওঁ সিটো টোপাই বুৰ মাৰিলে তাৰপিছত কি হ'ব আৰু এটা আহিছে কি তোমালোকৰ দূৰতে বিদূৰ এইটো কি আছে ওৱান থাৰ্টিন পেজত আছে ৰচনা বিচিত্ৰাত তোমালোকে চাই ল'বা এইটোৰ মিনিং হ'ল নিলগতে আঁতৰ হোৱা বাক্য ৰচনা হ'ব তাৰ উদ্ভণ্ডালি দেখি সকলো মানুহ দূৰতে বিদূৰ তো আমাৰ বাক্য ৰচনাবিলাক হৈ গ'ল তো এতিয়া কি আহিছে তোমালোকৰ ছিক্সটিন নাম্বাৰ ছ হৈ গ'ল ছ এতিয়া যিকোনো এটা শব্দৰ বিপৰীত শব্দ বিপৰীত শব্দ লিখা তো ইয়াত কি হ'ব বিস্তৃত মানে ঠেক হ'ব আৰু সুখ্যাতিটো কি হ'ব কুখ্যাতি তাৰপিছত জ নাম্বাৰ এটা শব্দত প্ৰকাশ কৰা যিকোনো এটা মই চবকেইটা কৈ দিম তোমালোকক যি আগেয়ে হোৱা নাই অভূতপূৰ্ব গৰৈ মাছৰ সৰু সৰু প পোৱালি এইটো কি হৈছে গৰৈ চিৰিকা আনৰ দেকা অসুয়া বানামটো চাই ল'বা বানামটো তাৰপিছত হ'লৰ ঝ নাম্বাৰ তলত দিয়া যিকোনো এটা শব্দৰ প্ৰত্যয় ভাঙি দেখুওৱা তো ইয়াত কি আছে কলপতিয়া কল যোগ পতিয়া এইটো হ'ব তাৰপিছত লাজোৱা লাজোৱা লাজ যোগ ৱা তাৰপিছত মৰম ইয়াল মৰম যোগ ইয়াল তো তোমালোকে বুজি পালা নিশ্চয় তাৰপিছত ইঅ নাম্বাৰ তলৰ যিকোনো এটাৰ সমৰ্থক শব্দ লিখা মই তোমালোকে কোনটো বা লিখিছা সেইকাৰণে তিটাই কৈ দিম নবীন মানে নতুন বিপদ মানে আপদ কটকী মানে ৰাজদূত তাৰপিছত এইফালে আৰু গ্ৰামাৰ নাই গ্ৰামাৰ একেবাৰে লাষ্টত আছে টুৱেণ্টি চেভেন নাম্বাৰ তোমালোকে চোৱা যে টুৱেণ্টি চেভেন নাম্বাৰ ক তলৰ বাক্যটো বাক্যটি শুদ্ধকৈ লিখা নাম্বাৰ ওৱান আছে মই যোৱাকালি বৰপেটালৈ গৈছিলোঁ এইটো শুদ্ধৰ এন্সাৰ হ'ব মই কালি বৰপেটালৈ গৈছিলোঁ তাৰপিছত কি আছে উপসৰ্গ উপসৰ্গ ব্যৱহাৰ কৰি এটা শুদ্ধ বাক্য লিখা উপতে এটা বাক্য হ'ল উপকাৰ যে দুখীয়াক কি কৰিব লাগে উপকাৰ কৰিব লাগে তাৰপিছত টুৱেণ্টি চেভেন নাম্বাৰ মানে সাতাইছ নম্বৰৰ গ খালী ঠাই খালী ঠাইত উপযুক্ত অনুসৰ্গ বহোৱা তুমি বৰশুণতে গ'লা এইটো এন্সাৰ হ'ব হ'বলা তাৰপিছত টুৱেণ্টি চেভেনৰ ঘৰ নাম্বাৰ কি হ'ব তলত দিয়া যিকোনো এটাৰ সমৰ্থক শব্দ লিখা উপাসনা মানে হ'ল আৰাধনা অনন্তকাল মানে আজীৱন তাৰপিছত কি হৈছে ওৱ' নম্বৰ মানে টুৱেণ্টি চেভেনৰ ও নম্বৰ কি আছে তলত দিয়া যিকোনো এটা শব্দৰ আধুনিক ৰূপ লিখা আশী মানে হ'ল আহি পোহাইল মানে কি হ'ল পোৱাল তো তোমালোকৰ গ্ৰামাৰ যিখিনি আছিল ক্লাছ টেনৰ অসমীয়াত সকলোকেইটা ছ'লভ হৈ গ'ল তো প্ৰিভিয়াছ ভিডিঅ' ভিডিঅ'ত এটা এন্সাৰ আমি দিছোঁ যে এইটো এন্সাৰ যে অৰণ্য যাত্ৰাৰ দলপতি হিচাপে কাক দায়িত্ব দিয়া হৈছিল সেইটো পাহি বুলি গৈছিলোঁ মই কিন্তু কমে কমেণ্টত দিয়া আছে সেই ভিডিঅ'ত কিন্তু তোমালোকে জানি লোৱা যে অৰণ্য যাত্ৰাৰ দলপতি কাক দিয়া হৈছিল ৰঞ্জিত হাজৰিকা ত' ধন্যবাদ এইখন ভিডিঅ' চোৱাৰ কাৰণে আৰু এই চেনেলটো ফ'ল' কৰিবা তেনেহ'লে প্ৰত্যেকটা মেট্ৰিক কুৱেশ্যনৰ ছলভ তোমালোকে পাই যাবা আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে তোমালোকৰ ফ্ৰেণ্ডসকলৰ মাজতো কি কৰিবা ভিডিঅ'টো শ্বেয়াৰ কৰিবা ধন্যবাদ